তো হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ট্রাভেল ডিপ্প। আৰু মই উপস্থিত আছোঁ বৰ্তমান ডিগবৈ উমেন্স কলেজ, আৰু আজি হৈছে প্ৰথমটো দিন। যোৱাকালি আমি আহিছিলোঁ সৰু কথাটো ডিগবৈ উমেন্স কলেজৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে, আৰু আজি হৈছে কম্পিটিশ্যনৰ প্ৰথমটো দিন। আৰু আজি আমি আপোনাৰ ইয়াত হ'বলগীয়া বিভিন্ন কম্পিটিশ্যনসমূহ আপোনালোকক আমি দেখাম, আৰু ইয়াৰ মানে সকলোবোৰ দৃশ্য ক'ত কেনেধৰণৰ কেনেধৰণৰ কম্পিটিশ্যনবোৰ আয়োজন কৰিছে সকলোবোৰ দেখাম, আৰু জানিম বিভিন্ন ধৰণৰ বিভিন্ন কলেজৰ পৰা অহা লোকসকলৰ বিভিন্ন ধৰণৰ মতামত। আৰু যদিহে আপোনালোকে এই ভিডিঅ'ৰ সন্মত হয়, আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু যদিহে আপোনালোকে চেনেলটো প্ৰথম পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব, আৰু বেল আইকনটো বুলি এই মানে সকলোকে শ্বেয়াৰ কৰিব। আৰু আমাৰ বৰপথাৰ কলেজৰে প্ৰাক্তন এজিএছ নাজিম আহমেদ, তো নাজিম কি ক'বা, মানে তোমাৰ অভিজ্ঞতা কেনেকুৱা? যোৱাকালি আহিলা যিহেতু ইয়াত, আৰু ইয়াত তোমাৰ অভিজ্ঞতা কেনেধৰণৰ? অভিজ্ঞতা প্ৰথম আহিল, অভিজ্ঞতাটো ভালেই আছিল, তাৰপিছত আজিও বৰ্তমান ভালেই আছে, কিন্তু তথাপিও ইয়াৰ প্ৰতিযোগিতাসমূহ আজিৰ পৰা যিহেতু আৰম্ভ হ'ব, গতিকে আৰম্ভণি প্ৰাক মুহূৰ্ততেই যিসমূহ খোৱাৰ ব্যৱস্থা থকাৰ ব্যৱস্থা আছিলে, থকাৰ ব্যৱস্থাত অলপ ছাত্ৰ ছাত্ৰীসকলে ইমান দূৰৰ দূৰৰ পৰা যিহেতু আহিছে আৰু ঠাণ্ডা, গতিকে অলপমান তাত সুবিধাৰ কমি আছে, গতিকে সেই সুবিধাসমূহ যাতে বিগত দিনকেইটাত ভালদৰে কৰি দিয়ে তাৰ বাবে আমি অনুৰোধ জনাইছোঁ কলেজ কৰ্তৃপক্ষক। যিহেতু মহিলা মহাবিদ্যালয় অলপ অসুবিধা হ'বই, তথাপিও অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি যিহেতু তেনেদৰে সুবিধাৰ বাবে মূল্যও লোৱা হৈছে, সেই মূল্য অনুযায়ী যাতে সুবিধাসমূহ কৰি দিয়ে আমি তাৰে অনুৰোধ জনাইছোঁ। সেয়া কাৰণ বিভিন্নজনৰ পৰা আমি মতামত লৈছোঁ, কাৰণ সেইসকলেও তেনেকৈ কৈছে, কাৰণ অহাৰ পৰা বহুতে বিভিন্ন ধৰণৰ প্ৰব্লেম ফেচ কৰি আহিছে, কিন্তু আশা কৰোঁ আগন্তুক দিনত সেই সমস্যাবোৰ সমাধান কৰি এটা যে সিজিল পৰিৱেশ আৰু এটা সিজিল পৰিস্থিতি দাঙি মানে দাঙি আনে। আৰু আজি বিভিন্ন ধৰণৰ কমিশ্যনসমূহ, সেই কমিশ্যনসমূহ আপোনালোকে দেখাম, আৰু আজি দিহানাম বৰগীতে আদি কৰি গীতা কমিশ্যন আদি কৰি বহুতো ধৰণৰ কমিশ্যন হ'ব, তো সেইসকল কমিশ্যন আপোনালোকে আজি দেখাবলৈ চেষ্টা কৰিম। তো বলক ইয়াৰ ভিতৰলৈ সোমাই যাওঁ, আৰু ভিতৰত সোমাই গৈ আপোনালোকক দেখাওঁ বিভিন্ন মঞ্চত হৈ থকা বিভিন্ন কমিশ্যন। আৰু এটা ইয়াত কথা, কাৰণ মঞ্চবোৰ ইয়াত বহুত দূৰ দূৰ, কাৰণ কম্পাছৰ ভিতৰত মানে কেৱল দুটা নে তিনিটাহে মঞ্চ আছে, আৰু বাকী চব মঞ্চ মানে বাহিৰত আছে, তো সেইকাৰণে মানে অলপ ট্ৰেভেল কৰোঁতে প্ৰব্লেম হয়। আৰু ইয়াত থকা খোৱা ব্যৱস্থাটো মানে এনেধৰণে হৈছে, আপোনালোকৰ বহুত দূৰ দূৰ 12 কিলোমিটাৰ 10 কিলোমিটাৰ ইমান দূৰ দূৰ হৈছে, আমাৰ থকা ব্যৱস্থাটো কমেও 2 কিলোমিটাৰ আঁতৰত হৈছে, আমি তাৰপৰা আকৌ খোজকাঢ়ি আহিব লগা হয়, তো কিছুমান অসুবিধাৰ সৃষ্টি হৈছে, কিন্তু সেইখিনি আমি নেওচি আমি ইয়াত বিভিন্ন ধৰণৰ মানে কমিশ্যন পাৰ্টিচিপেট কৰি আহিছোঁ, তো আশা কৰিব আমিও যাতে কিবা এটা সুনাম কৰি আনিব পাৰোঁ কলেজলৈকে। তো বলক ভিতৰলৈ সোমাই যাওঁ, আৰু ভিতৰৰ পৰিৱেশসমূহ আপোনালোকক দেখাম। তো এতিয়া আমি আহিছোঁ গোল্ডেন জুবলি কমপ্লেক্স, আৰু ইয়াত হ'ব আপোনাৰ বৰগীত কম্পিটিশ্যন, আৰু ইয়াত আহিব পাইছে সকলো ইয়ালৈ আহিছে, আৰু আমাৰ ইয়াত সীমান্তই ফটো মাৰি আছে ফোনত কথা পাতি পাতি পূৰা দেখিলোঁ যে আমাৰ জাষ্ট কলেজৰ বিহু, আৰু আপোনালোকক বেলেগো সুধিম, আৰু আমাৰ লগত আৰু দাদা কেইজন আছে, এইকেইজন কেনেকুৱা পাইছা ইয়াত? খুব ভাল লাগিছে, কিন্তু বহুত দূৰ থাকিবলৈ দিছে, থাকিব দিছে, তাৰোপৰি আকৌ আপোনাৰ বাছৰ ব্যৱস্থা খুব মানে হেৰি ভাল নহয়, ইমান মানে টাইমিংটো খেলি টাইমিংটো খেলি মেলি টাইমিংটো খেলি মেলি আৰু বাকী থকাটো কেনেকুৱা পাইছা, মানে ৰুম চুম ভালে পাইছোঁ, বাকী আৰু খোৱা কথা? খোৱা ঠিকেই পাইছোঁ, কিন্তু আমাৰ অলপ দেৰি হ'ল, খানা খাই কৈছিলে আকৌ বনাই আছিলে, তাৰপিছত দেৰি হ'ল অলপ, তাকে তো দেখি পাইছে, আৰু প্ৰব্লেম থকা নাই, প্ৰব্লেম বহুত আছে, কিন্তু সেইটো কিছুমানে ক'বলৈ টান পাইছে, কাৰণ এখন কলেজৰ কথা আহি পৰে, তো সেইকাৰণে। আৰু এতিয়া আমি দেখাওঁ আপোনালোকক বৰগীত কম্পিটিশ্যন।
আলটি আলটি আপোনালোকে দেখিলে আজি বিভিন্ন ধৰণৰ ইয়াত যি হ'ল কম্পিটিচন হৈ গৈ সেই কম্পিটিচনখিনি কেনে দেখিলে কেনেকৈ ধৰণে কি কি হ'ল আৰু কেনেকৈ ধৰণৰ প্ৰগ্ৰেম আৰু গোটেইখিনিতে আপোনালোকক দেখাব নোৱাৰিলোঁ কিয়নো মানে যোনবোৰ ষ্টেজসমূহ আছিলে বহুত দূৰে দূৰে আছিলে আৰু আমি গাড়ীৰে যিহেতু ট্ৰেভেল কৰি আহিব লগা হৈছিলে তো এতিয়া লাষ্ট গীটাৰ কম্পিটিচন হৈ গ'ল আপোনালোকে ভিডিঅ'টো দেখিব পালে তো যদি আপোনালোকে মোৰ ভিডিঅ'সমূহ ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু সকলোৰে সৈতে শ্বেয়াৰ কৰিব আৰু আগন্তুক এনেধৰণৰ যদি ভিডিঅ' লাগে তো ছাবস্ক্ৰাইব কৰিব আৰু আকৌ লগ পাইছোঁ এটা নতুন ব্লগ হয় তেওঁলোকে বাই বাই।